Panchayat Nirbasonot, Dolio Prathir hoy Ujoni Prosar Mukhyamantrir. Mariani aru Sivasagarot Nirbasoni Prosarot Onkho Mukhyamantri Sarbananda Sonowal. Panchayat Raj Byabostha Shokti Korar Babe Raijor Sahajogita Bisarile Mukhyamantri. Nirbasoni Sabhat Congressok Tula Dhuna Di Ranodundubi Mukhyamantri Sarbananda Sonowal. Imonsolar Raijor Samajik Arthonotik Rajnotik Sanskritik Dikot Hobol Korar Nimitte Sosar Nika Duniti Mukto Panchayat Raj Byabostha Gathan Korar Prokriyat Moi Ahomor Janaganor Sahajogita Kamona Korisu Amak Shanti Lage Amak Progoti Lage Aru Ahomor 68 Lakh Borak Brahmaputra Pahar Bohemor Raije Nijor Putra Koinak Sofol Nagorik Hisabe Protishtha Huatu Bisare Morjada Sahakare Jibonor Batot Agrohar Huatu Bisare Sei Babe আমি সকলো জাতি জনগোষ্ঠী ভাষা ভাগে ধৰণৰ লোকে ঐক্যবদ্ধ প্ৰচেষ্টাৰে পঞ্চায়ত ৰাজ ব্যৱস্থাৰ যোগেদি শান্তি সমন্বয় ভাতৃত্ববোধৰ বন্ধুত্ব ৰক্ষা কৰি এখন সুন্দৰ মানৱ সমাজ আৰু যিখন সমাজে কঠোৰ পৰিশ্ৰমৰ দ্বাৰা আগন্তুক নিজৰ অৰ্থনৈতিক বুনিয়াদ শক্তিৰ ওপৰত গঢ় দিব পাৰিব সেই লক্ষ্যৰে ভাৰতীয় জনতা পাৰ্টিৰ সকলো শ্ৰেণীৰ ৰাইজৰ সহযোগিতা বিচাৰে আৰু এই নিৰ্বাচন স্থানীয় লোকৰ নিৰ্বাচন অৰ্থাৎ এই নিৰ্বাচনৰ যোগেদি স্থানীয় চৰকাৰ গঠন হ'ব ৰাইজে পুডুলৰ সন্মুখতে যিখন চৰকাৰ আৱিষ্কাৰ কৰিব সেইখনেই গাঁও পঞ্চায়ত চৰকাৰ গতিকে এইখন চৰকাৰে পুনপটীয়াভাৱে গ্ৰাম্য অঞ্চলৰ চাহবাগী চাপৰি অঞ্চলত বসবাস কৰা প্ৰতিটো পৰিয়ালৰ মনৰ আশা আকাংক্ষা জীৱনৰ সপোন এই সকলোবিলাক কথা পুনপটীয়াকৈ আয়ত্ত কৰিব পাৰিব পঞ্চায়ত ৰাজ ব্যৱস্থা শক্তিশালী কৰাৰ নিমিত্তে মাননীয় প্ৰধানমন্ত্ৰী দেশৰ আদৰ্শবাদী নেতা নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আমাক নিৰ্দেশ দিছে তেখেতে বিশ্বাস কৰে গাঁও চহকী হলেহে ৰাষ্ট্ৰ চহকী হ'ব গতিকে সেইভাৱে আমাৰ শতকৰা 80 শতাংশ লোকে 80ৰ পৰা 85 শতাংশ লোকে গ্ৰাম্য অঞ্চলত বসবাস কৰে গতিকে এই গ্ৰাম্য অঞ্চলত বসবাস কৰা অধিক সংখ্যক লোক যদি আৰ্থিকভাৱে দুৰ্বল হৈ থাকে ৰাজ্য সবল হ'ব নোৱাৰে ৰাষ্ট্ৰ সবল হ'ব নোৱাৰে গতিকে ইয়াক সবল কৰাৰ নিমিত্তে নানা ধৰণৰ আঁচনি ইতিমধ্যে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই গ্ৰহণ কৰিছে এই নিৰ্বাচনৰ যোগেদি আমি বিশ্বাস কৰোঁ অসমৰ দুখীয়া জনগণক গ্ৰাম্য অঞ্চল চাহ বাগিচা স্ব চাপৰিত বসবাস কৰা জনগণক আমি সামাজিকভাৱে সুৰক্ষা আৰু আৰ্থিকভাৱে সবলতা প্ৰদান কৰি প্ৰতিটো পৰিয়ালত যাতে হাঁহিৰ বিৰঙণি সম্ভৱ কৰি তুলিব পাৰোঁ ইয়াৰ প্ৰতি লক্ষ্য ৰাখি আমি পঞ্চায়ত ৰাজ ব্যৱস্থা শক্তিশালী কৰাৰ যাত্ৰাত আপোনালোক সকলোৱে সহযোগিতা বিচাৰিম শ শ কোটি টকা আত্মসাত কৰিলে আমাৰ কাৰ্যকালত আমি দেখিলোঁ পৰীক্ষা নিৰীক্ষা কৰি এম জি এনৰেগাৰ 4.5 লাখ ভুৱা জব কাৰ্ড লৈ পেলাই কংগ্ৰেছৰ মন্ত্ৰী বিধায়কসকলে দুখীয়া মানুহৰ পৰা টকা আত্মসাত কৰি আছে গতিকে কংগ্ৰেছ দলটোৱে যেতিয়াই ক্ষমতা পায় সেই ৰাজ্যত হওক কেন্দ্ৰত হওক পঞ্চায়তত হওক এই ক্ষমতা সদায় দুখীয়াক সম্পূৰ্ণৰূপে হাৰাশাস্তি কৰাৰ কামত ব্যৱহাৰ কৰে প্ৰমচদা ৰাইজ কংগ্ৰেছ দলটোৰ অবৈধ বিধিহী কথা কোৱাৰ কোনো তেখেতসকলৰ নৈতিক অধিকাৰ নাই কাৰণ কংগ্ৰেছৰ কাৰ্যকালতেই অসমৰ বুকুত লক্ষ লক্ষ বিদেশী প্ৰৱেশ কৰিলে কংগ্ৰেছে বিদেশীক সংস্থাপিত কৰিলে আৰু কংগ্ৰেছে বিদেশীক নিৰাপত্তা দিবৰ বাবে আইন নীতি আইন প্ৰণয়ন কৰিছিল এককভাৱে গতিকে সেইভাৱে ভাৰতীয় জনতা পাৰ্টীৰ পোনপটীয়া বক্তব্য বা ভাৰতীয় জনতা পাৰ্টীৰ পোনপটীয়া আমাৰ দৃষ্টিভংগী যে আমি থকালৈকে বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ কোনো খিলঞ্জীয়া লোক বৃহত্তৰ অসমীয়া জাতিৰ কোনো সতি সন্ততি কোনো যুক্তিতে অসুৰক্ষিত হ'বলৈ নিদিওঁ সকলোকে নিৰাপত্তা দিয়াৰ দায়িত্ব আমাৰ আছে আৰু আমি দায়িত্ব নিষ্ঠাৰে পালন কৰি আছোঁ কৰি যাম